নমস্কাৰ মই গীতাঞ্জলি শৰ্মা পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছো আজি মই আপোনালোকক এটা প্ৰাণায়াম কৰি দেখুৱাম এই প্ৰাণায়ামটো কৰিলে গোটেই দিনৰ ভাগৰ মানসিক অবসাদ ষ্ট্ৰেছ এংজাইটি কিবা কথাই যদি আপোনাক মনত আঘাত দি আছে হে আটাইবোৰ সমস্যা নাইকিয়া হ'ব এই প্ৰাণায়ামটো আপোনালোকে ৰাতিপুৱা কৰিব আৰু ৰাতি শুৱাৰ আগত কৰিব এই প্ৰাণায়ামটো খুবেই সহজ আপোনালোকে কমফৰ্টেবল হৈ বহি ল'ব এটা ঠাইত সুখাসনাত বহি ল'ব মেটৰ ওপৰত বহিব পাৰে ঘাহনিৰ ওপৰত বহিব পাৰে বিছনাৰ ওপৰত বহিব পাৰে পিঠি ষ্ট্ৰেইট তাৰ পিছত আপোনালোকে নাকেৰে উশাহ ল'ব লাগিব 5টা কাউণ্টত 1 2 3 4 5 এনেকে উশাহ লৈ আপোনালোকে ডিঙিটো পিছলৈকে হাউলি লৈ যাব দেন তাত অকমান সময় হোল্ড কৰিব 5 সেকেন্ড মান হোল্ড কৰিব পাৰে নাইবা তাতকে কমকে কৰিলেও হ'ব তাৰ পিছত আপোনালোকে এগেইন উশাহটো এবাৰ মুখেৰে এৰি 5 সেকেন্ডত মুখেৰে এৰি ডিঙিটো আগৰ অৱস্থালৈ লৈ আহিব আয়ুষ্মান ভৱৰ কেইগৰাকীমান দৰ্শকে মোৰ চেনেলত কমেন্ট কৰিছে আসলতে তেখেতসকলে মোক প্ৰশ্ন কৰিছে যে বাইদেউ আপুনি কেৱল সেক্সৰ ওপৰত ভিডিঅ' কেলে বনায় সেই দৰ্শকসকলক মই সুধিব বিচাৰিছো যে আপোনালোকে কেৱল সেক্স এডুকেশ্যনৰ ভিডিঅ'বোৰহে কেলে চায় মই বিভিন্ন প্ৰকাৰৰ ভিডিঅ' বনাওঁ মই আগতেও বহুতবাৰ মেনশ্যন কৰিছো yoga exercise meditation diet skin care motivation and sex education এই 7টা টপিকৰ ওপৰত মই ভিডিঅ' বনাওঁ কিন্তু সবতকৈ বেছি ভিউজ কত পাওঁ সেক্স এডুকেশ্যনৰ ভিডিঅ'বোৰত সো আপোনালোকে সেক্স এডুকেশ্যনৰ ভিডিঅ'বোৰ চাব ভাল পায় বাকিবোৰ চাবলৈ ভাল নাপায় মইতো নিজৰ কাম কৰি গৈ আছো আপোনালোকে এবাৰ আয়ুষ্মান ভৱ চেনেলটোৰ ওপৰত চকু ফুৰাব তেতিয়া দেখিব কেৱল সেক্স এডুকেশ্যন নহয় বিভিন্ন প্ৰকাৰৰ ভিডিঅ' মই এতিয়ালৈকে আপলোড কৰিছো কিন্তু সেই যে বাকি ভিডিঅ'ছবোৰ আছে হেয়া খুব কম সংখ্যক লোকে চাই সেই ভিডিঅ'বোৰ চোৱা কৰক নিশ্চয় আপোনালোকে প্ৰশ্নৰ উত্তৰ পালে সেক্স এডুকেশ্যনৰ বাহিৰেও বাকি ভিডিঅ'ছবোৰ আপোনালোকে চোৱা কৰক নিশ্চয় আপোনালোক উপকৃত হ'ব এয়া মই আপোনালোকক এতিয়া কৰি দেখুৱাম এই প্ৰাণায়ামটো কৰিলে আপোনালোকে তৎক্ষণাত ৰিলেক্স ফিল কৰিব তেন্তে আজিলৈ আহিছো এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম ষ্টে হ্যাপি এণ্ড ষ্টে হেলদি লাভ ইউ অল